এনেকা বৰষুণ দি আছে দেখিছেনে এইপিনে টুক টুককৈ এইজোপা ফুল চাওক ইমান ধুনীয়াকৈ একেবাৰে লাগি গৈছে পানী নেখেলিবা দেহা বাৰিণ্ডাত পানী অকণ উঠি গৈছে বৰষুণ চাক দি আছে এই কচু ফুলকেইটা নুফুলিলেও কচুকেইটা ইমান ধুনীয়া লাগে কিন্তু চাফা ইমান হোৱাই নাই এনেকৈ আৰু দূৰৰ পৰা দেখিছেনে মধুৰা মই এদিন ওচৰৰ পৰা দেখাম বৰষুণ দিছে যিহেতু ভাবিছোঁ বৰষুণ কিবাকিবি খাবলৈ মন যায় নহয়নে মনো দেহা মানুহ বিস্কুটকেইটা আ খাইয়া বিস্কুট খাম বুলি ক'লে তাৰপাছত নাই খোৱা থৈ দিছে ভাবিলোঁ বৰষুণ দি আছে পুৰি চুৰি নাখাওঁ আৰু কোনো নাই ল'ৰাটো ডাঙৰটো ল'ৰাটো স্কুল গ'ল আৰু সৰুটো বৰষুণ দুদিনমান দি থকাৰ কাৰণে এই প্লে স্কুলখন যোৱা হোৱাই নাই খাই দিয়া পাপৰ যে আপোনালোকে দেখিলে ভিডিঅ'ত যে পাপৰখিনি অকণমান ভাজি মা ল'ৰাটোৱে সেনেকৈ নাখায় ময়ে খাবলৈ মন গৈছে ক'বলৈ গ'লে ভাজি খাম আপোনালোকৰ দেখাইছে অঁ ল'ৰাটোৰ কাৰণে তোমাৰ কাৰণে চেৱে বনাই দিম হয় নহয় ঠিকহে বুলি অঁ অঁ তুমিও খাবা অঁ আগতে পাপৰকণ অকণমান ভাজি ল'ম তাৰপিছত চেৱে বনাম তাৰপাছতে চব্জি বনাম বুজিছো নাখা চব্জি বনাম আপোনালোকক দেখুৱাই যাম অকণ অকণকৈ যিমান পাৰিছোঁ ব'লক তেনেহ'লে মই পাপৰকেইটা বনাই ল'ম খাই আছোঁ চাওক আন্ধাৰত দেখি পাইছেনে নাই বইলটো এইখিনি বনাই হৈ গ'ল অকণমান আৰু এনেকৈ পাপৰ বনাই আছোঁ এয়া পাপৰটো অকণমান আপোনালোকৰ আগত খাই দেখুৱালোঁ যিহেতু সঁচাকৈ সুদা সুদাকৈ পাপৰ খাই মই বহুত ভাল পাওঁ ভাতৰ লগতো ভাল পাওঁ কেতিয়াবা এওঁ মানে বতৰটো বেয়া দেখি লাল চাহকণ বনাব দিলে সেইকাৰণে ময়ো অকণমান সুদা পাপৰটো খাই দিছোঁ যিহেতু চাহ নাই খোৱা চাই আছোঁ মানে ল'ৰাটোৱে পাপৰখিনি মানে দেউতাকক দি আছে এয়া চাহ দেউতাকেও খাই আছে মানে অকল দেউতাকৰ এটা এটা চেৱে পেকেট ভাজি আছোঁ অকণমান ৰিফাইন দি কিনি আৰু এইখিনি ভজা মানে অকণ ভাজি মানে অকণমান কেঁচা ভাতটো হ'লে ইয়াত গাখীৰখিনি উতলাই আছোঁ গাখীৰ ইয়াত অকল গাখীৰ নহয় পানীও আছে এইখিনি গাখীৰ পানীৰ লগত মই দি দিম আপোনালোকক দেখাই আছোঁ এয়া এইখিনি দি দিলোঁ এয়া খালী হৈ গ'ল এয়া এইখিনি চেৱে এনেকৈ গাখীৰ পানীৰ লগত সিজাম ল'ৰাটোক দি দিম অকণমান এতিয়া এইখিনি সিজাই মানে মই ইফালে চব্জি পাতিম এয়া তেল দিলোঁ তাৰপাছত এইখিনি মাছ আনিলে এয়া চা কমল কাট মাছ ইমান ধুনীয়া লাগে নহয়নে একদম কালাৰ মানে গোটাকৈ এজনী দুজনী মানে এটা কটা আনিলে এটা নকটা এয়া চা এইটো ইয়াত থৈ দিম দেখি পাব এইটো এইখিনি কাইলৈ মানে বা বা যাবলৈ মানুহজনে অসুবিধা হৈছে যিহেতু অপাৰেশ্যন কৰি কিবা কৰা সেইকাৰণে একেবাৰে এইটো গোটাকৈ মই ফ্ৰিজত থৈ দিম আৰু এইখিনি এতিয়া বনাম গৰৈ মাছ এটা এনে আহিছে এইটো মই পাছত পুৰিব লাগিব এইখিনি আজি এজনী আৰু কমল কাছৰ সেই কণী আহিছে সেয়া চা কণীখিনি ইমান ধুনীয়াকৈ এইখিনি মই এতিয়া ফ্ৰাই কৰিলোঁ এয়া এইখিনি মই পিঁয়াজ ভাজি ল'লোঁ এইফালে মাছ কেইটামান ফ্ৰাই কৰি ল'লোঁ আপোনালোকক ধুনীয়া দেখুৱালোঁ আৰু এইকেইটা তেতিয়া মানে বনাম এইখিনি মাছৰ মই পিচ আৰু এইটো কালিৰে ভাগৰ মাছ এইখিনি মই এক্সট্ৰাকৈ কিবা কৰিম এয়া পিঁয়াজখিনি ভাজি আছোঁ আপোনালোকে দেখিলে এতিয়া চেকমা আলুখিনি দিম আলু অকল এটা দিছোঁ আৰু বুটমা কেইটামান ৰাতিপুৱা তিয়ৰ আছিলে দি দিলোঁ কিনো কৰিম বুলি আৰু বনশাকখিনি দেখিবলৈ সৰহ হ'লেও কি হ'ব ভাজোঁতে মানে পটককৈ অকণমান সময়তে একেবাৰে কমি যায় আপোনালোকে চাব এয়া একেবাৰে কমি যাবগৈ এতিয়া ভাজি এয়া চাওক
আৰু আলু এটা দিছো তাকে উলাই পৰিছে মানে ইমান বনা কিনে হকে কাটিল ভাজুংতে মানে কমি যায় আৰু খাবলৈ হচ্চাকে জি সকলে এই হাকখন মানে হাকৰ নাম চেকমা বুলি ক কোনবা কোনবা জায়গাত বেলেগ বেলেগ নাম হ'ব পায় হচ্চাকে খাবলৈ ইমানে ধুনিয়া লোকেল সবজি বুলি কলে মানে কবলৈ বাখা নাই এয়া এখিনি গৰৈ মাছ কৰি আছো মাছ কৰি এনেকৈ উদালত খুচি মাছ পোৰাখনত ধুনীয়াকৈ পুৰি ল'ম গৰৈ মাছৰ পিটিকা গৰৈ মাছৰ পিটিকা কোনেনো ভাল নাপায় চবে ভাল পায় প্ৰায়ভাগে দুই এটাইহে যদি খাবলৈ নাজানে যদি খাবলৈ জানে তো বহুত ভাল লোকেল মাছ এনেকৈ পুৰি লৈছোঁ ধুনীয়াকৈ মোৰ চব্জি হৈ গ'ল চেকমা মা এয়া গৰৈ মাছখিনি পুৰিলোঁ আৰু মাছৰ সেই কাঁইটডাল ওলাই দিলোঁ আৰু পিঁয়াজ নিমখ দিলোঁ এইখিনি গছৰে ভোট জলকীয়া কি কয় খালোঁ তিনি চাৰিটামান এইখিনি অকণমানকৈ এতিয়া ইয়াত দি দিওঁ হাতে নচুলেতো অকণ নহ'ব সেইখিনি চুই দিছোঁ অকণমানখিনি থৈ দিব লাগিব এয়া মোৰ গৰৈ মাছৰ পিটিকা পিঁয়াজ লগত উদাকে আপোনালোকে ইয়াত ধুনীয়া আৰু কিবা কিবি দিব পাৰে মই নাই দিয়া আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ নতুন এটা ভিডিঅ' লৈ পুনৰ লগ পাম প্লিজ মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব নাই কৰা যদি প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাই বাই।